বজাৰত গ'লে মানে বজাৰত জুই এতিয়া জুই লাগিছে বজাৰত আজি বেঙুনিৰ দাম আপোনাৰ বেঙুনী যে আছে বেগুনৰ দাম আজি সত্তৰ টকা হৈছে সত্তৰ টকা কেজি বেগুন আপোনাৰ কেতিয়া খাইছে মানুহে গতিকে এই বিজেপি চৰকাৰৰ দিনাই মানুহ আচৰিত আচৰিত বস্তু দেখিবলৈলগীয়া হৈছে আজি বেগুন এনেকুৱা দাম তাৰপিছত আপোনাৰ আলুৰ দাম দালিৰ দাম পিঁয়াজৰ দাম গতিকে সকলো বস্তুৰ দাম একদম আকাশ চুই গৈছে সকলো বস্তুৰ দাম বৃদ্ধি পাইছে গতিকে চৰকাৰে দাম কমোৱা নাই বৃদ্ধিহে কৰিছে গতিকে এই আকাশলংগী মূল্যবৃদ্ধিয়ে মানুহক জুৰুলা খুৱাইছে মানুহক হাৰাস্তিত ভোগাইছে আপোনাৰ মিডিল ক্লাছ গৰীব দুখীয়া মানুহবিলাকে বজাৰত গৈ এতিয়া হাহাকাৰত পৰিছে এতিয়া বজাৰ কৰিবলৈ অলপ কষ্ট লাগে আজি পাঁচশ টকা এটা লৈ গ'লে মোনাটো নুফৰে ঘৰ ঘৰত লৈ আহিলে অলপে মানে পৰিস্থিতি হাহাকাৰ হৈ যায় গতিকে মূল্যবৃদ্ধি যেনে তেনে ৰোধ কৰিব লাগে আমি অসম চৰকাৰক আমি আহ্বান জনাইছোঁ অতি শীঘ্ৰেই মূল্যবৃদ্ধিটো ৰোধ কৰিব লাগে যাতে ৰাইজে যাতে কোনো ধৰণৰ অসুবিধা আমনি নপৰে কাৰণ চৰকাৰৰ হাতত চৰকাৰে টেক্স বৃদ্ধি কৰিলেই তেতিয়া বস্তুৰ দাম বৃদ্ধি পায় চৰকাৰে যেতিয়া অভাৰ টেক্স লগাই দিয়ে জি এছ টি লগাই দিয়ে তেতিয়া দাম অট'মেটিক বৃদ্ধি পায় নে চৰকাৰে টেক্স লগাইছে নে ক'লা বজাৰে ষ্টাৰ্ট হৈছে এতিয়া এইটো চৰকাৰে এটা তদন্ত হ'ব লাগে আৰু তদন্ত কৰি যদি ক'লা বজাৰ কোনোবাই কৰিছে তাৰ এগেনষ্টত ভিড ব্যৱস্থা ল'ব লাগে আৰু যদি চৰকাৰে টেক্স বৃদ্ধি কৰি এইবিলাক দাম বঢ়াইছে বস্তু বাহিনীৰ তেতিয়াহ'লে চৰকাৰে যেনেকৈ হওক এইবিলাক মূল্যটো হ্ৰাস কৰিব লাগে কমাব লাগে প্ৰতিটো বস্তু তেতিয়াহ'লে যোগান বিভাগ সম্পূৰ্ণভাৱে ব্যৰ্থ ইয়াতে ৰিমট কণ্ট্ৰল চৰকাৰ এইটো অকল হিমন্ত বিশ্ব শৰ্মাৰ ৰিমটৰে গোটেই চৰকাৰ চলি থাকে গতিকে হিমন্ত বিশ্ব শৰ্মাই সৰ্বে সৰ্বা এওঁ এইটো সকলোৱে জানে ৰাইজে জানে আমিও গম পাওঁ গতিকে মই হিমন্ত বিশ্ব শৰ্মা অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কৈছোঁ এওঁ সিফালে মানে লোক লোক লোকসভা নিৰ্বাচনৰ কাৰণে গোটেই ভাৰতবৰ্ষত বেলেগ বেলেগ ৰাজ্যত গৈ মানে সিহঁতে মিটি মেল মিটিং পাতি আছে এইফালে ৰাইজে হাহাকাৰত ভুগিছে গতিকে চৰকাৰ এটা নিজৰ দায়িত্ব এৰি নিজৰ নিজৰ যি ৰাজ্য এৰি আৰু বেলেগ ৰাজ্যত গৈ নিজৰ দায়িত্ব এৰি বেলেগ ৰাজ্যত গৈ মানে মোদী মোদীক জিকাব লাগে এটা চিন্তা চৰ্চা লৈ যদি ফুৰি থাকে এইফালে ৰাইজে নিজৰ ৰাজ্যৰ প্ৰজাসকল মৰি হাহাকাৰত পৰিছে নিজৰ ৰাজ্যৰ প্ৰজাসকল যে হাহাকাৰত ভুগিছে আজি ঘৰত খৰচ লৈ যাব পৰা নাই ইমান এটা পৰিস্থিতি ভয়াৱহ হৈছে অথচ অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী আজি শুই আছে এতিয়া অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীয়ে বেলেগ ৰাজ্যত গৈ নিজৰ নিৰ্বাচন প্ৰচাৰ কৰি আছে অকল মোদীক জিকাব লাগে মোদী সৰ্বসৰ্ব মোদী মানে ভগৱানস্বৰূপেও মোদীক জিকাবলৈ নিজৰ দায়িত্ব এৰি নিজৰ দায়িত্ব বাদ দি মোদীক জিকাবলৈ লাগিছে গতিকে আমি আহ্বান জনাইছোঁ অসম চৰকাৰক মাননীয় মুখ্যমন্ত্ৰীক যে আপুনি নিজৰ দায়িত্বখিনি সম্পূৰ্ণভাৱে পালন কৰক মানকাছৰ জিলাৰ ক্ষুদ্ৰ সোণৰ ব্যৱসায়ী দোকানীসকলৰ বাবে মেহেদ জুৱেলাৰীয়ে আনিছে সুবৰ্ণ সুযোগ ফাইনেন্সত পোন্ধৰ লাখ টকা পৰ্যন্ত সোণৰ গহনা বিক্ৰীৰ সুবিধা পাবলৈ যোগাযোগ কৰক নাইন নাইন ফাইভ ছেভেন ওৱান টু ছিক্স থ্ৰী ফ'ৰ নাইন নম্বৰত